সকলোৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ সময় হাতত আছে মাত্ৰ 24 ঘণ্টা সময় 24 ঘণ্টাৰ ভিতৰত 5টা কাম নকৰিলে সন্মুখীন হ'ব পাৰে বিপদৰ কাইলৈৰ ভিতৰত ৰেচন কাৰ্ড ঘূৰাই দিবলৈ আনুষ্ঠানিক জাননী প্ৰশাসনৰ খাদ্য আৰু অসামৰিক যোগান বিভাগৰ কাৰ্যালয়ত জমা দিবলৈ আহ্বান জনোৱা হৈছে আৰ্থিকভাৱে সচ্ছল চৰকাৰী চাকৰিয়াল বাৰ্ষিক আয় 1,00,000 টকাৰ ওপৰত লগতে যিসকলৰ চাৰিচকীয়া বাহনৰ গৰাকী তেওঁলোকে ঘূৰাই দিব লাগিব তেওঁলোকৰ ৰেচন কাৰ্ড ইতিমধ্যে এই জাননী প্ৰদান কৰিছে অযোগ্য ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বিৰুদ্ধে কঠোৰ হ'ব শিৱসাগৰ জিলা প্ৰশাসন ইতিমধ্যে শিৱসাগৰ জিলা প্ৰশাসনৰ উপায়ুক্তই জাননীযোগে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা সলনি হ'ব দুটাকৈ বেংকৰ IFSC কোড সিন্ডিকেট বেংক আৰু কানাড়া বেংকে সলনি কৰিব তেওঁলোকৰ IFSC কোড 1 জুলাইৰ পৰা ইতিমধ্যে সলনি হ'ব আৰু আয়কৰ দাখিল নকৰিলে 1 জুলাইৰ পৰা ভৰিব লাগিব TDS যদি আয়কৰ দাখিল নকৰে তেনেহ'লে TDS ভৰিব লাগিব 1 জুলাইৰ পৰা ইফালে কৃষকসকলৰ বাবে আহিছে ভাল খবৰ 30 জুলাইৰ ভিতৰত আবেদন কৰিব লাগিব কৃষকসকলে PM কিষাণৰ বাবে আৰু যিসকল যোগ্য তেওঁলোকে আবেদন কৰিব পাৰে তেওঁলোকে 4,000 টকাকৈ দুটা কিস্তিৰ ধন একেলগে লাভ কৰিব আৰু PM কিষাণৰ যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটত গৈ কৃষকসকলে আবেদন কৰিব পাৰিব অসুবিধাৰ যদি সন্মুখীন হয় আবেদন কৰোঁতে তেনেহ'লে তেওঁলোকে ফোন কৰিব পাৰে আৰু তেওঁলোকৰ বাবে হেল্পলাইন নম্বৰ দিয়া হৈছে 011-233-81092 এই নম্বৰত ফোন কৰি জনাব পাৰে ভিডিঅ'টো চবকে ধন্যবাদ